নমস্কাৰ বন্ধুসকল, মই দীপু বৰাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আসাম জব এলাৰ্টৰ নতুন এটা ভিডিঅ' লৈ। অসম সচিবালয়ত চাকৰি মুকলি হৈছে, য'ত আপোনালোকৰ 12 পাছ কৰাসকল, গ্ৰেজুৱেটসকল আৰু ডিপ্ল'মা কৰাসকলে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ সবিশেষ আজি আমি এই ভিডিঅ'টোতে জনাই দিম। আপোনালোকে কেনেদৰে এপ্লাই কৰিব, এজ লিমিট কি বিচাৰিছে, এডুকেশ্যন কোৱালিফিকেশ্যন কেনেকুৱা লাগিব, এক্সপিৰিয়েঞ্চ লাগিব নালাগিব, এপ্লিকেশ্যন ফিজ দিব লাগিব নালাগিব, সবিশেষ আপোনালোকে এই ভিডিঅ'টোতে জানিব পাৰিব। সেইবাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যিসকলে আমাৰ চেনেলত প্ৰথমবাৰলৈ আহিছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা হোৱাটছআপ আৰু টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব। ভিডিঅ'টো লাইক এটা কৰি দিবলৈ নাপাহৰিব বৰ্তমান যিসকলে চাই আছে। আৰু যিসকলে প্ৰথমবাৰ আহিছে বুলি কৈছোঁহে, কাৰণ এই চেনেলত বহুতখিনিয়ে ছাবস্ক্ৰাইব নকৰাকৈ যায়, তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি দিয়ে চেনেলটো, যাতে চেনেলটো আগুৱাই নিয়াটো তেওঁলোকে সহায় কৰে। ব'লক আমি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ এইটোৱে হ'ল সেইটো নটিফিকেশ্যন যিটো আহিছে আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েট ৰিক্ৰুটমেণ্ট 2023 ফালৰ পৰা। ইয়াত আপোনালোকে চাব পাৰে আপোনালোকৰ যিটো 37টা ভেকেঞ্চি টোটেল ইয়াত খালী হৈছে, যিকেইটা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াৰ অৰ্গেনাইজেশ্যন নেম হৈছে আসাম লেজিছলেটিভ এছেম্বলি আৰু টোটেল ভেকেঞ্চি আছে 37টা। এপ্লাই নোটটো আপোনালোকে অফলাইন মাধ্যমত এপ্লাই কৰিব লাগিব আৰু লাষ্ট ডেট হৈছে আপোনালোকৰ জুলাই 10 তাৰিখ আৰু জুলাই 14 তাৰিখ, দুটাৰ কাৰণে আপোনালোকৰ বেলেগ বেলেগকৈ দিয়া আছে। প্ৰথম যিটো বড়ো কল এণ্ড আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটৰ কাৰণে ডেপুটি ছেক্ৰেটেৰীৰ যিটো পদ আছে, সেইটো এটা পদ আছে। ইয়াত যিটো দৰমহা হ'ব 30,000 টকাৰ পৰা 1,10,000 হ'ব, গ্ৰেড পে' হ'ব 15,700 টকা। কোৱালিফিকেশ্যন আপোনালোকে MA বিচাৰিছে বড়ো লেংগুৱেজত, মিনিমাম 50% নম্বৰ লৈ আপোনালোকে পাছ আউট কৰা হ'ব লাগিব, তেতিয়া এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু লগতে এক্সপিৰিয়েঞ্চো বিচাৰিছে, যিকেইটা আপোনালোকৰ আণ্ডাৰ ছেক্ৰেটেৰীত আপোনালোকৰ এটা পদ আছে, যিটো 30,000 টকাৰ পৰা 1,10,000 টকা হ'ব দৰমহা, 14,500 টকা আপোনালোকৰ গ্ৰেড পে' হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন MA ইন বড়ো লেংগুৱেজ 50% মাৰ্ক লৈ পাছ আউট কৰা হ'ব লাগিব। লগতে যদি আপোনালোকৰ পোষ্ট গ্ৰেজুৱেটৰ ডিপ্ল'মা আছে তেতিয়া আপোনালোকে ভাল হয়। আৰু এক্সপিৰিয়েঞ্চ মিনিমাম 5 years ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে। কনচাৰ্ণ লেংগুৱেজ ফৰ ট্ৰেন্সলেটিং, এডিটিং এণ্ড কম্প'জ অফ গভৰ্ণমেণ্ট অফিচ আণ্ডাৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট অৰ লেজিছলেটিভ এছেম্বলিত। লগতে যিটো নেক্সট পদ আছে এইটো বড়ো লেংগুৱেজৰ কাৰণে আছে। ইয়াত দুটা আছে। আপোনালোকৰ দৰমহা 14,000 টকাৰ পৰা 70,000 টকা হ'ব, গ্ৰেড পে' হ'ব 5,200 টকা। আপোনালোকৰ গ্ৰেজুৱেট বিচাৰিছে, তেতিয়া এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি বড়ো, আছামিজ, ইংলিছ লেংগুৱেজ হয়, তেতিয়া আপোনালোকে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ বিচাৰিছে কম্পিউটাৰ এণ্ড ডিজিটেল নলেজ থাকিব লাগিব, মিনিমাম 2 years ট্ৰান্সলেশ্যন নলেজ থাকিব লাগিব। ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন দ্য ফিল্ড অফ কনচাৰ্ণ লেংগুৱেজ আপোনালোকে কৰিব লাগিব। আৰু নেক্সট যিটো ছিনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট বড়ো লেংগুৱেজৰ কাৰণে আছে, এটা পদ 22,000 টকাৰ পৰা 97,000 হ'ব, গ্ৰেড পে' হ'ব 9,400। ইয়াৰ বাবে আপোনালোকৰ গ্ৰেজুৱেট বিচাৰিছে, নলেজ লাগিব আপোনালোকৰ বড়ো, আছামিজ আৰু ইংলিছ লেংগুৱেজৰ ওপৰত। ডিপ্ল'মা বিচাৰিছে কম্পিউটাৰ এপ্লিকেশ্যনত, DTP এক্সপিৰিয়েঞ্চ বিচাৰিছে আৰু লেংগুৱেজৰ ওপৰত। আৰু ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ, তেতিয়া এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সটটো আছে ট্ৰেন্সলেটৰ বড়ো লেংগুৱেজ, দুটা আছে। ইয়াত 14,000 টকাৰ পৰা 70,000 টকা পৰ্যন্ত হ'ব, 8,700 টকা গ্ৰেড পে' হ'ব। আৰু বেচেলৰ ডিগ্ৰী কৰা হ'লে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। মিনিমাম 2 years আপোনালোকৰ ট্ৰেন্সলেশ্যন আৰু এডিটিং টিচিং এক্সপিৰিয়েঞ্চ বিচাৰিছে সেই বড়ো লেংগুৱেজত, তেতিয়া আপোনালোকে পাৰিব। কম্পিউটাৰ আৰু ডিজিটেল নলেজ লাগিব। ৱৰ্কিং এক্সপিৰিয়েঞ্চ ফিল্ড অন কনচাৰ্ণ লেংগুৱেজ এণ্ড লেকচাৰৰ। আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰীৰ কাৰণে, আণ্ডাৰ ছেক্ৰেটেৰীৰ কাৰণে এটা আছে, এইটো ST হিলৰ কাৰণে ৰিজাৰ্ভ আছে পোষ্টটো, আপোনালোকে ইয়াত চাই ল'ব। ইয়াৰ দৰমহা আপোনালোকৰ যিকোনো ষ্ট্ৰীমৰ পৰা আহিলে আপোনালোকে পদৰ বাবে এপ্লাই কৰিব পাৰিব, যেনেকৈ আৰ্টছ, কমাৰ্চ, ছায়েন্স। আৰু যদি বেচেলৰ ডিগ্ৰী আপুনি ল' কৰা আছে, চাউণ্ড নলেজ আছে, তেতিয়াও আপোনালোকে পাৰিব। লগতে 2 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰৰ কাৰণে এটা আছে, এইটো আনৰিজাৰ্ভ হয়। ইয়াত আপোনালোকে মাষ্টাৰ ডিগ্ৰী ইংলিছ, আছামিজ, ছ'চিয়'লজি, হিষ্ট্ৰী এটলিষ্ট 60% মাৰ্ক লৈ, জেনেৰেল, OBC, MOBCৰ কাৰণে লাগিব 60% মাৰ্ক, আৰু 55% মাৰ্ক ST SC প্লেনৰ কাৰণে লাগিব, আৰু 15% মাৰ্ক ST হিলৰ কাৰণে লাগিব, তেতিয়া আপোনালোকে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সট এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰৰ কাৰণে এটা পদ আছে, আনৰিজাৰ্ভ হয়, যিটো আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী কৰা বিচাৰিছে আছামিছত। লগতে আপোনালোকৰ 60% মাৰ্ক লৈ আপোনালোকে উত্তীৰ্ণ হ'ব লাগিব, যিসকল OBC আৰু MOBC আৰু জেনেৰেল কেণ্ডিডেট। ST SC সকলৰ প্লেনৰ কাৰণে আপোনালোকে 55% মাৰ্ক লৈ উত্তীৰ্ণ হ'ব লাগিব, পাৰ্চেণ্টেজ মাৰ্ক লৈ, আৰু 50%
50% মাৰ্ক লৈ আপোনালোকে ST হিলসকলে উত্তীৰ্ণ হ'লে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। ষ্ট'ৰ অফিচাৰৰ কাৰণে আছে এটা, যিটোত আপোনালোকক গ্ৰেজুৱেট বিচাৰিছে আৰ্টছ কমাৰ্চ ছায়েন্স যিকোনো ষ্ট্ৰীমৰ পৰা। 45% মাৰ্ক লৈ জেনেৰেল OBC আৰু MOBC সকলে এপ্লাই কৰিলে পাৰিব। 40% মাৰ্ক ST SC প্লেনৰ কাৰণে আৰু ST SC হিলৰ কাৰণে। আৰু যিটো গ্ৰেড 3 গ্ৰেড 2 কাৰণে আছে, ইয়াত আপোনালোকৰ দুটা পদ আছে আনৰিজাৰ্ভ আৰু ST প্লেনৰ কাৰণে। কেণ্ডিডেটে আপোনালোকৰ বেচেলৰ ডিগ্ৰী আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা কৰা হ'ব লাগিব। লগতে পাৰ্চেণ্টেজটো ছেম হয়। ষ্টেনো গ্ৰেড 2 এলৰ কাৰণে আছে 4টা পদ, আৰু এইকেইটা পদৰ বাবে আপোনালোকে অনলাইন এপ্লাই কৰিব নালাগে। আপোনালোকে এই পদবোৰৰ কাৰণে আপোনালোকৰ অফলাইন মাধ্যমত এপ্লাই কৰিব লাগিব। ইয়াত আপোনালোকৰ HS পাছ কৰা পদো আছে, যিটো আপোনালোকৰ আছে ষ্টেনো গ্ৰেড 3 কাৰণে। ইয়াত আপোনালোকে HS পাছ কৰি যদি আৰ্টছ ছায়েন্স কমাৰ্চৰ আৰু পৰা আপোনালোকে পাছ কৰিছে, তেতিয়াও এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। টাইপিষ্টৰ কাৰণে 3টা পদ আছে। ইয়াত আপোনালোকৰ HS ইকুইপমেণ্ট HS পাছ লাগিব, নহ'লে আৰ্টছ ছায়েন্স কমাৰ্চ লেটেষ্ট পাছ আউট হ'ব লাগিব। আৰু 45% মাৰ্ক লৈ জেনেৰেল OBC MOBC সকলৰ কাৰণে, 40% মাৰ্ক লৈ আপোনালোকৰ ST SC প্লেনৰ কাৰণে আৰু ST SC হিলৰ কাৰণে পাছ হ'লে বৰ্ড বা কাউন্সিলৰ পৰা এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে ছমহীয়া যদি কম্পিউটাৰ ডিপ্ল'মা আছে, তেতিয়া এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। এনেদৰে আপোনালোকৰ পদসমূহ আছে, যিসমূহ পদৰ বাবে আপোনালোকৰ এজ ৰিলেক্সেশ্যন আছে, যিটো 3 years আছে OBC MOBC কাৰণে আৰু 5 years পাব ST SC হিল আৰু প্লেন দুইটাৰ কাৰণে। আৰু আপোনালোকে কেনেদৰে এপ্লাই কৰিব, ইয়াৰ বাবে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, গেজেটেড পাৰ্ট 9খন, আৰু লগতে বায়'ডাটা লাগিব, প্ৰপাৰলি A4 চাইজত বনাই দিব লাগিব। লগতে আপোনালোকৰ যিসমূহ এডুকেশ্যন কোৱালিফিকেশ্যন ডকুমেণ্ট, আপোনালোকৰ পাৰ্চনেল ডকুমেণ্ট গোটেইখিনি আপোনালোকে জেৰক্স কপি ছাবমিট কৰিব লাগিব। লগতে আপোনালোকৰ যিটো ইম্পৰ্টেড ডেট ষ্টাৰ্টিং হৈছে, এইটো জুনৰ 15 তাৰিখ হ'ব আৰু জুলাই 10-14লৈকে থাকিব। 10 আৰু 14 দুটা ডেট আছে, আপোনালোকে চাই ল'ব অফিচিয়েল নটিফিকেশ্যনটোত। ইয়াত অফিচিয়েল নটিফিকেশ্যন আপোনালোকৰ 3টা অফিচিয়েল নটিফিকেশ্যন ওলাইছে, যিটো আপোনালোকৰ 3টা নটিফিকেশ্যনৰে দুটাৰ আপোনালোকৰ 10 জুলাই লাষ্ট ডেট হয় আৰু এটাৰ আপোনালোকৰ 14 জুলাই লাষ্ট ডেট হয়। আপোনালোকে এবাৰ যিসকলে ইচ্ছুক কেণ্ডিডেট, তেওঁলোকে আমাৰ ৱেবছাইটটো ভিজিট কৰি চাই ল'ব, যিটোৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। যিসকলে ভিডিঅ'টো শেষলৈকে চালে তেওঁলোকক অশেষ ধন্যবাদ, আৰু লগতে যিসকলে চেনেলটো বৰ্তমান আমাৰ ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি থৈ যাব। ধন্যবাদ।